সেই ৰাতিপুৱাৰ পৰা ইয়াতে কাম কৰি আছো। বৰিটোই চাহৰটো কথা বেলেগ, পানী এক গিলাচো সুধিব নাই। হ'ব বৰি, ৰাতিপুৱাৰ পৰা বস্তিটোত কাম কৰি আছো, তুমি এক কাপ মোক চাহ দিবা যাব পৰা নাই? চাহ আপোনাক যদি মই জগাত থাকিব লাগে, ঘৰৰ কাম কোনে কৰিব হে? অ বৰি, মই তাতে কি এনে আছো নেকি? মই কামে কৰি আছো। আপুনি কাম কৰিবই লাগিব, নহ'লে কি বহি ঘুমে খাম বুলি ভাবিছে নেকি? অ মালতী, কি এটা ভাবি আছ? নাচেকে কামত ধৰ বাবা, কিমান সময় হ'ল, দেউতাৰে খোৱা যোগাৰ লগা হ'লে। অ মাই, আটা এক কাপ চাহ হাবা কৰছি, তাতে ইমান গালি দিয়া না। ঐ তই মনে মনে থাক, আপনি কামত ধরক যাক, চাহ বনালি মাতিম মই। ও দুটা হৈ যা, অলপ কামৰ গেছো, কাম করলে দেহাটো ভালে থাকবো। কাম করলে দেহা ভালে থাকে ঠিকে, সেই বুলি ৰাতিপুৱাৰ পৰা পানী এক গিলাচ নাখাকে কাম কৰিব পাৰি? চাহ এক কাপ খাবা খোজতে বৰি মোক যিমানখিনি কথা শুনেছি তোৰ আগত, তই দেখোন নিজে শুনা পালি। বৌ তুমি কেনে মানুহা, দেউতাক এক কাপ চাহ বনাই দিবা পাৰা নাই? এ তুমি মনে মনে থাকা, ঘৰখনত কেইটকা ইনকাম কৰি দিছ? ও ডালচোৰা, তোক আজিতে কলো, কামত লাগা যদি সংকল তালা, তোক মাকে বহাব শৰীত পা নৰো। অ কথাটো মনত ৰাখবা, এখেতে দুটা মানুহক বহাই ঘুমে খুৱাই ৰাখিব নৰে তো। অ মাই, ৰাতিপুৱাৰ পৰা দুগুণ কাজিয়া কথা হব দে। অ বৰি, অ ডাঙৰ আপা চাকৰিৰ নামত পিছফালত 2 বিঘা মাটি বিক্ৰী গৈছি, সেইকাৰণে তুমি আজি ইমান সুখত থাকিব পাৰছ? তুমি আৰু মোক বহি ঘুমে খোৱাৰ কথা কব আহিছ? যেতিয়াক লাগি আপাই চাকৰি পোৱা নাছিল, ময়ে কৈ আছিলো। বুজি পাইছ ন বৌ, আৰু সেই পইচা যদি দাদাক নিদি মোক দিলা গৈ, আজি মই চাকৰি পালো। এ তুমি চুপ থাকা, আৰু আপুনি ছোৱালীক খুৱাবই লাগিব, এতিয়া আৰু এগিলা কথা কৈ লাভ নাই, এতিয়া কামত ধৰক গে। অ' কিয়া, ছোৱালীক মই খুৱাব লাগে আৰু মোক ছোৱালী খুৱাব নালাগে? আজি মই বুঢ়া হোৱা দেখি মোৰ কাম নহয় গেল, তুমি ছোৱালীটোক ভাল শিক্ষা দি আছ, ই যোনদিনা তোমাৰ লগত সেনে কৰব, কোনদিনা তুমি বুজি পাবা। অলপ দেখবাই নৰে। গৰু ছাগল তই দুগুণ ডাঙৰ হয়, আটাৰ একো কাম পতা নাই, এনি টাইম গালিহে পাৰি থাকা। তই এডাল ডাঙৰ কৰবাৰ কাৰণে যিমান কষ্ট কৰিছা, আটাও তোৰ কাৰণে বহুত কষ্ট কৰিছিল, তোৰ আটাৰ কাৰণে অলপ বেয়া নাংগে। অ বাবু, তোৰ বাবা জী এটা বহুত ভাল কথা শিকালিয়ে, বল আটাৰে কাষত যাওঁ, বল আটাৰে মই ভাল ব্যৱহাৰ কৰিম, আৰু মায়েৰে ক মই বুজাম, বলা। কোন মানুহে? এ চন্দ, সি বহুতকে চাকৰি দিছি, তই আৰু মানুহক কৈ নুফুৰবি, বল আমি যাওঁ বোন। অ চন্দন দা, অ সি মোৰ লগত ভালে, তই যাবা নাংগে দে, ময়ে যাম, আৰু ঘৰত কিয় যাব লাগে, অফিচতে যাম দে। হে বাপৰে বাপ,
itu ভুল তো কি কেন করবি হি বল অফিসে দিলাম কথা নাপতে ঘর দেবাতে তো ঘর লগে থেকে যা হয় নেকি তেলি ম ঘর গেলিয়া যাম দে হ কিতাব খান থই দিবি মোর বড় চাকরি তো আছে রে শুন এরো চাকরি তো হলি দেউটাও অল ফুখ পালা হই হে ভগবান তুমি কিবা তা করা আর এ সাইজৰ মাছ আৰু বেলেগ কত পাবি তই মই কিন্তু তাৰ তলত দিব নোৱাৰো দে যি দাম কৈছো এইটোৱে এ গৰমৰ দিন যি মই দেখিলে মাছ মৰি যাব ইতা যা পইচা কালি দিলে বুজা যা ওৱা চন্দনদা চন্দনদা ওৱা চন্দনদা ক'তনো গেলি হাও তেল চোৰা দেখোন এ বসুন ব যাই আছো দে ও তেল চোৰা তোক বহুদিনৰ মূৰত দেখা পালোঁ এ কেনে খবৰ পাতি এ খবৰ বেয়া এ জীৱনটোত একোৱে কৰিব নোৱাৰিছো কিমান চাকৰি হ'লে আছে এপ্লাই নকৰা কিয় এ এপ্লাই কৰছো এ চাকৰি নাপাওঁ মই এপ্লাই কৰাৰ নামত যিমান পইচা খৰচ কৰছো এখন বাইকে কিনিব পাৰিলোঁ হ'ল ও চন্দনদা তোক বোলে আমাৰ দাদাই কিবা কৈছিল হয়না অ কৈছিল ৰ মোক কিন্তু দাদাৰ দেখোন একো খবৰ নিদিলাকে এ দাদাই আজি মোৰ লগত আহিবাই খুজিছিল মইহে দাদাক আহিব নিদিলোঁ ও চন্দনদা মোক কিবা এটা কৰি দিয়ে প্লিজ কিবা এটা কৰি দি মানে মই বহুতকে আগতে কৰি দিছোঁ কিন্তু মোৰ পকেটখন গৰম কৰিব লাগিব পকেট গৰম অ পকেট গৰম মানে চন্দনদা হাও আমাৰ গাঁৱৰ ভৰালী ৰতনতে কেনেকৈ চাকৰি পাইছি মোৰ পকেট গৰম কৰিছিল পকেট গৰম কৰিব লাগিব দে নহ'লে চাকৰি নহ'ব কথাটো বুজিছ না তই অলপ বচোন কথাখিনি ভাবি ল চা ভাই তই যদি মোৰ পকেট গৰম কৰা তোৰ লাইফ বনি গেল হয় না তই অলপ বচোন ভাবি ল কথাটো মই আহি আছো তই কি মোক কথাটো বুজি নাপা বুলি ভাবছা মই লাগাত চিকি বেছিকেহে বুজি পাইছো তোৰো আজি পকেট ভালকে গৰম কৰিম অ চন্দন দাদা মই কথাখিনি ভাবছো আপুনি আহকচোন বা তেল চোৱা তই ইমান সোনকালে বুজি পালি তই সঁচাকে জানা ঘৰৰ বুজা চলিয়ে দেচোন ক কি ভাবলি অ ৰ পকেট কিমান গৰম কৰবি বৈদ্য গৰম কৰিম আৰু লাগাত চিকি বেছিকে গৰম কৰিম জিন্দেগী ভৰ মনত থকাকে গৰম কৰিম হা জিন্দেগী ভৰ মনত থকাকে গৰম কৰবি কিমান গৰম কৰবি কও না কও কও অ অ দেচোন কও কও কিন্তু সারপ্রাইজ সারপ্রাইজ অ আৰু মই যিদান মানুহ গৰম কৰো তিদান সারপ্রাইজে দেও সারপ্রাইজ ই লাগাতকে বেছিকে দিব কিজানি হৈ দেচোন কও মই কি কৰিব লাগিব চকু মুজিব লাগিব হয় নেকি দে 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 হৈছে না হোৱা নাই ফটোফট কৰ মোৰ ৱাইছা বাইছে যাই আছে দে দি কেনাই কেনাই গৰম উঠছি না অলপ তই মানুহ মাৰিব খুজিছ নেকি কিয় পৰিছিছ তোক তিতান দে কৈছিলো জিন্দেগী ভৰ মনত থকাকে গৰম কৰিম বুলি ইতান কৈছো না তোক তোক চাকৰি নেদাও মই যি কৰা কৰবি যা মই পইচা দি চাকৰি নলওঁ মই নিজৰ দামত পঢ়ি কেনে চাকৰি লওঁ চালা দালাল যোনে চাকৰি পাব নালাগে তাক চাকৰি দিয়া তই আৰু যোনে চাকৰি পাব লাগে সি এনে বহিছে তই তই যিমান পঢ়িলো চাকৰি নাপা তোৰ মাথা তাকৈ নাই গোবৰ আছে গোবৰ ৰাৱণৰ দহটা মাথা টকা এতিয়াও সিতাক নাপলাক মোৰ এটা মাথা দি কি কৰিম নালগাই মোক পইচা দিয়া চাকৰি দেই জ্বালা পোৰা কৰিব ৰছিয়াই তোৰ দাইদাৰক ফোন কৰি জনাই আছো মই আই পানী লগাব লাগিব গজেন্দা আহিছে দেখোন এতে বহুত ইয়ে দেলচোৰা বহুত দিনৰ মূৰত ফাৰ্মত আহিলিয়ে চাকৰি পালি নেকি দেখাই নাপাওঁ দেখোন এ চাকৰি পাবি দে ফুটা কপাল মোৰ এতিয়া কি কৰিম বুলি ভাবিছা নহ'লে গাহৰি ভাড়া মই খুলি দি এ নৰা নৰা বা গাঁৱৰ পৰা এৰি দিব ঐ দেলচোৰা মোৰ কাৰণেও গাঁৱৰ পৰা এটা প্ৰস্তাৱ আছিল যি গাহৰি ভাড়া যদি খুলো মোকো বাহিৰ কৰি থব
মই ৰাতিটো ভাবি ভাবি এটা ডিসিশন ললো কি ডিসিশন ললো জানা না কি ডিসিশন লৈছিলি মই কাউৰি ফাৰ্ম খুলিম বুলি ডিসিশন লছিলো লাগা হলি কাউৰ বাহে বাহিৰম বা ইমান ডাঙৰ হা কছিলি না দই চা ভাই গাঁৱৰ মানুহে কথাহে শুনিব পাৰে আকৌ এটা কৰি দিবা নৰে ইমান বছৰ গেল চাকৰি এটা নাপলো না দোকান এখন দিবা পাৰিলো দোকান দিবাটো জাগাই নাই ক'তো আজি যদি এই কামটো নকৰিলো হয় সৰু মানুহ লগান বুলিলে কৈ আজিৰ দিনত ৰঙিয়াত মাটি এক বিঘা কিনিব নল্লো হয় আৰু গাঁৱৰ মানুহ তেতিয়া এক টকাও দি সহায় নকৰিলে কৈ বৰঞ্চ খাইলেগে হয় হয় দে তই কোৱা কথাটো ঠিকেই এটা কথা গম পাইছে না আজিকালি পইচাই মেইন তোৰ যদি পইচা আছে তোৰ পিছে পিছে মানুহ ঘূৰি থাকব আৰু ধৰিলো মই যদি ঘৰত কিবা এটা প্ৰগ্ৰেম পাতোঁ যদি খাহি ছাগাল মাৰা বুলি শুনছি দিনতটো আহিব নৰে ৰাতি পিছে দি হ'লেও আহি খাই যায় আৰু যেকেইটা মানুহে মোক এৰি থোৱাৰ প্ৰস্তাৱ দিছিল সেইকেইটা মানুহ বেছিকে হয় দে ভাই পইচা নহ'লি একোৱেই নাই ঐ সময় থাকোঁতে ফাৰ্ম চাৰ্ম খুলিলোঁ লাগা হলি ময়ো অলপ সহায় কৰিম যা এই গাঁৱৰ মানুহৰ কথা ভাবি নিজৰ লাইফটো বৰবাদ নকৰবি তাকেতো ৰ দাদাই চাকৰিৰ নামত পইচা দিবাই খুজিছে মই চাকৰি নকৰি কেনে ফাৰ্মে এখন খুলি লওঁ তেতিয়া নিজৰ ইচ্ছা মতে চলবা পাৰিম অঁ তই ভাল ডিচিশ্যন লৈছা আহ মোৰ ফাৰ্মখন চাই ল'বি অলপ আইডিয়া ভাবি তই